কাৰণ কি খবৰ খবৰ চাগে নিশ্চয় ভাল তো আমাৰ চকচোন হাঁহৰ পোৱালিবিলাকে ধুনীয়াকে যাই আছে ইফালে আৰু ইফালে আমাৰ যিটো উঠাই নে শুই আছে আৰু ইফালে চুনো শুই আছে আৰু আমিতো উঠিলোঁ বাৰু এইফালে দেউতা বাহিৰত বহি আছে পাইলে চাকি দি আছে আমি এতিয়া চাহ খাওঁ চাহ খাই আপোনালোক আকৌ দেখাই আছোঁ কি কৰি আছোঁ কি নকৰোঁ তো এতিয়া আমি চাহ খাই আছোঁ এয়া চাহ ল'লোঁ অলপ দেৰি হৈ গ'ল চাহ লোৱাতে তো আমি এতিয়া চুনো উঠিছে জাষ্ট এতিয়া মুখ চুখ ধুব আমি চাহটো খাই লওঁ তাৰপিছত আপোনালোক আকৌ দেখাই আছোঁ বিস্কিট লোৱাই নাই এইফালে পৰি আছে এতিয়া এইফালে বিছনা উঠাই নাই এইটো বিছনা উঠাই পেলাই তাই বহি আছে আৰু এইফালে মই কি বনাইছোঁ আপোনালোকক দেখাই আছোঁ এইটো আলু ভাজি আছোঁ আজি ৰুটি বনাম আৰু চুনু এইফালে মোক বাচন দিছে থেংক ইউ চুনু বাচন দিয়াৰ কাৰণে তাৰ আজি মুখখন হেপি নহয় আজি তো এইফালে বাহিৰত ইহঁতে কিবা কৰি আছে যিটো এতিয়া উঠিলে যিটো কি বনাইছা মই এতিয়াতো আলু ভাজি বনোৱাটো আপোনালোকক দেখাইছোঁ বাৰু এতিয়া যিটো কাৰণে চকু বনাই আছোঁ দি লওঁ তাৰপিছত আমি খাম চাওক গাইজ কি ধুনীয়াকৈ ৰুটিটো ফুলিছে মই ফুলিলে বহুত ভাল পাওঁ আৰু এইফালে মই দেউতাহঁতক মই এতিয়া খাবলৈ দিছোঁ অলৰেডি তো দেউতাহঁতক খালে তাৰপিছত আমি খাম তো দেউতা ভাল পায় ৰুটিটো ৰাতিপুৱা দিলে ভাল পায় মানে প্ৰেচাৰ আছে ন তো এইকাৰণে মানে ভাত নাখায় ৰুটিয়ে খায় মই ৰুটি খালোঁ ৰুটি খাই এতিয়া চাহ অকণমান বহাই দিছোঁ আৰু কোনে কোনে ভাল পায় এনেকৈ ৰুটি এনেকৈ টাৱাত গৰম কৰি একদম পাপৰৰ দৰে খাই ভাল পায় মোক জনাবচোন কোনে কমেণ্ট বক্সত জনাব কিন্তু মই বহুত ভাল পাওঁ দেই মই মানে ৰুটি যদি এটা দুটা খাওঁ পিছত মই এইটো এটা খামেই চাহৰ লগত তো কোনে ভাল পায় আপোনালোকে প্লিজ কমেণ্ট বক্সত জনাব আৰু এইফালে চাহ বহাই দিছোঁ তো চাহটো খাই লওঁ তাৰপিছত মই বহাইছোঁ দে পাৰিলে কিন্তু বাকী আছে তাৰপিছত আৰু কোনে মানে চেষ্টা কৰিব একদম সঁচা কথা নহয় দেই মই বনাইছোঁ এইটো তো এই চাওক না মই মানে টিকলিটোক মই ভিডিঅ' কলিং কৰিছোঁ এইকাৰণে মই ৰেকৰ্ডিংটো ৰাখি দিছোঁ কাৰণ ইমান কিউট তাই মোৰ বহুত ভাল লাগে তাইক মই কচুপাতটো দিছে তাৰমানে মাছৰ মাথা দি বনাই দিব কৈছে তো এইকাৰণে মই বনাই আছোঁ কাৰণ আমাৰ এইফালে অলপ শব্দ পাব পাৰে ইয়াতে মানে মনসা পূজা হৈ আছে আমি যাম তিনিটা মানুহ যাম আপোনালোকক গ'লে আপোনালোকক শ্বেয়াৰ কৰিম ক'ত যাওঁ কি কৰোঁ তো এইফালে আমাৰ দেউতাই কি কৰি আছে মই চাই লওঁ চব্জি কাটি আছে যিটো টিভি চাই আছে মই ৰেডি হৈ গ'লোঁ মানে আমি জানে আমি ক'ত যাম পূজাত যাব ওলাইছোঁ আৰু এতিয়া বাজে তিনিটা আমি তিনিটামানত ওলাইছোঁ মই আকৌ গান্ধিছোঁ আৰু এই ড্ৰেছটো আপোনাৰ দেখাই পাইছে এই ড্ৰেছটোৱে পিন্ধিছোঁ যিহেতু ওচৰতে তো অকণমান মেকআপ চেকআপ মাৰি লৈছোঁ নাই মেকআপ একো নহয় অকল আইলাইনাৰ লগাইছোঁ লিপষ্টিক লগাইছোঁ বাছ একো নহয় আৰু এইফালে কনষ্ট্ৰাকশ্যন চলি আছে এইবিলাক আৰু এই তাতে ঘৰত এয়া হৈ আছে পূজা হৈ আছে ঠিক আছে চাই থাকিব তো এতিয়া আমি আহি পালোঁ পূজাত মানুহ লাহে লাহে আহি আছে আৰু মই এইফালে যিটো মানে কিবা এটা পাৰ্চেল আহিছে যিটো লাহে লাহে লৈ যায় এতিয়া মই কাপোৰযোৰা খুলি লৈছোঁ ইমান গৰম মই কাৰণে কুৰ্তিটো পিন্ধি লৈছোঁ আৰু কুৰ্তিটো ক'ৰ জানে এতিয়া জাষ্ট আহিছে মই কৈছোঁ নতুন নতুন পিন্ধি লওঁ তো কেনেকুৱা লাগিছে ক'ব আপোনালোকে মানে এনেই বজাৰ যোৱাৰ কাৰণে এনে নৰ্মেলি কুৰ্তি সেয়া এইটো পিন্ধি লৈছোঁ এতিয়া যাওঁ তাহাৰ তাত আৰু ইমান গৰম পাঁচটামান চাৰিটামান বাজি গৈছে তো পূজা শেষ হোৱা নাই ঠিক আছে চাই থাকিব তো এতিয়া ব্ৰাহ্মণে আমাৰ ফুল দি আছে তো আমি অঞ্জলি লওঁ আৰু তো ঘৰত আহি মই দেউতাক একাপ চাহ বনাই দিলোঁ এইফালে স্নেহা আহিছে আৰু জোন আহিছে তাহাঁতে মানে ৰিহাৰ্চেল কৰিব আৰু বেছিদিন নাই আৰু বেছি মানে 14 তাৰিখে আৰু তো ইহঁতে ৰিহাৰ্চেল কৰিবৰ কাৰণে আহিছে তো সিহঁতে কৰক তাৰপিছত আপোনালোকে আকৌ দেখা দেখা পাওঁ তাক দিয়া ঠিক আছে তোমালোকে ডান্স তো এইফালে মেম আহিছে তো মেম পঢ়াই আছে যিটোক আৰু পাইল অকণমান ৰিহাৰ্চেল কৰি আছে আৰু এইফালে পকোৰা আনিছে পকোৰা খাই আছে
তো আজি হল শনিবার তো মই কালি ভিডিওটো দিয়া নহল তো ইহতে কাপড় ধুইয়া মানে সরি মই ধুই দিছো এটা মেলি দি আছে তাই নহয় তাই অলপ লেবেলালা মানুহ তো ই মানে কাপড় চাপড় নধুয় তো মই ধুই দিছো তাই আজি পাইলে আজি তাই ভেকচিন লৈছে পাইলে হাঁটু বিষাই আছে তো মেঘলাটো মেলিব পৰা নাই তো কিবা কবি নেকি নক সুপারি খাই আছে বোলে কাপড় মেলি আছে তো ঠিক আছে ভিডিওটো চাই থাকক মই আজি ভিডিওটো দিম বাৰু কালি কি হ'ল জানে আমাৰ মানে চাদৰ ওপৰত মানে ইহঁতে শুই আছিল যে অলপ আগত মানে যদি দেৰি হ'লে হয় চুনুহঁতৰ মুখত পৰিলে হয় কি জানে নিগুনি হাগি দিছিল আমাৰ চিলিঙত আকৌ মই এইবিলাক কম্বল চম্বল ভিজাইছোঁ ভিজাই পেলাই কালি ধুই দিম বাৰু তো এতিয়া যিটো এনে গাছা ধুব কিবা ক'বা নেকি বাপা টিভি চাই আছে এইফালে পায়েল পূৰা একদম ভেকচিন লৈছে ন একদম গা চা বেয়া লাগি গৈছে তাত ঠিক আছে আৰু কিবা আৰ্ট কৰি আছে তাই কি আৰ্ট কৰি আছে দেখা যাওক এইটো আৰ্ট কৰি আছে মানে ষ্টাৰ্ট কৰিছে আৰু তাতে তাতে ৰিহাৰ্চেল কৰি আছে বেছিদিন নাই আৰু বাৰু চৈধ্যটা দিন ন চৈধ্যটা দিনৰ কাৰণে মানে একদম যোগাৰ কৰি আছে যিহেতু আমাৰ ওচৰৰ বিহু এবাৰ ফাৰ্ষ্ট দেখা পাম ইয়াত মই এনে আহোঁ কিন্তু এইবাৰ ফাৰ্ষ্ট দেখিম ইয়াত আপোনালোকক দেখাম বাৰু ঠিক আছে চাই এতিয়া দেউতা টোপনিৰ পৰা উঠিছে এতিয়া একাপ চাহ দিওঁ দেউতাক আৰু আমিও খাওঁ একেলগে চাহ আমাৰ ভাত খোৱা হৈ গ'ল এতিয়া চুনু ধুই আছে বাচন অকণমান বাচন আছিল তাই ধুই আছে আৰু মই এইখিনি মই মাছ ভাজিছিলোঁ কেৰাহীটো পিছত ধুম বাৰু এতিয়া নুধু গধূলি একেবাৰে ধুই দিম এতিয়া আৰু অকণমান তেল আছেতো কিবা এটা ভাজিব পাৰিম আৰু তো এইকাৰণে থৈ দিওঁ এইফালে ফিল্টাৰ পানী হৈ আছে তো গাইজ আমাৰ আজি ব্লগটো ইয়াতে সমাপ্ত কৰিছোঁ যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব আৰু যোনে যোনে আমাৰ চেনেলত নতুন হয় তেওঁলোকে প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যোনে যোনে আমাক আগৰ পৰা ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক বহুত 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 ধন্যবাদ আৰু আমাক ছাপৰ্ট কৰি থাকিব এণ্ড ডোণ্ট ফৰগেট টু ক্লিক দ্য বেল আইকন বাই